বিগত কেইদিনমানৰ পৰা হৈ থকা নাৰায় নাপাৰ বৰষুণৰ ফলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত পানী কিছু বৃদ্ধি পাইছে ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণৰ ঘাইপথ আছে বন বিভাগৰ তৰফৰ পৰা বা প্ৰশাসনৰ তৰফৰ পৰা ঘাইপথতো কিছু নিৰ্দেশনা জাৰি কৰিছে নতুন নতুন নিৰ্দেশনা জাৰি কৰিছে ইতিপূৰ্বে আমি বাতৰি প্ৰকাশ কৰিছিলো যে ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণৰ যি সাত্ৰিশ নাম ৰাষ্ট্ৰীয় ঘাইপথ তাত এশ চৰাল্লিছ হাজাৰ আহ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰ এলেকাত এশ চৌৰাল্লিছ হাৰা জাৰি কৰি আহ যি গাড়ীৰ যি যান বাহনৰ যি গতিবেগ গতিবেগ ঊৰ্ধতম যি সীমা সেয়া চল্লিশ কিলোমিটাৰ ঘোষণা কৰিছে আহ প্ৰশাসনৰ তৰফৰ পৰা আৰু সমান্তৰালকৈ বন বিভাগৰ তৰফৰ পৰা বিভিন্ন আহ আচলতে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু আমি এই মুহূৰ্তত উপস্থিত আছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি এলেকাত আমি দেখুৱাই আছো এয়া হ'ল যে বাগৰি নৈখন আৰু এই মৰি ডিফলুখন এতিয়া পানীৰে পৰিপূৰ্ণ হৈ পৰিছে আৰু মৰি ডিফলুত পানী যিহেতু হৈছে খুব সোনকালে এই ধৰণৰ যি পানী বৃদ্ধি পাই থাকে ৰাষ্ট্ৰীয় উদ্যানত পানী বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে আৰু এই সমগ্ৰ কথাখিনি আমি জানিব বিচাৰিম কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ বন বিষয়া গৰাকী আছে বিবিধ দিহিঙীয়া দিহিঙীয়া সৈতে আমি কথা পাতিম পোনে পোনে পাতিম আপোনাৰ তাৰ যত্ন কৰিছে আচলতে ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন এলেকা ইতিমধ্যে যিখিনি বিল খাল আছে সেইবোৰ পৰিপূৰ্ণ হৈ গৈছে বাৰনি পানীয়ে বুঢ়াই পেলাইছে আহ পানী বাঢ়ি আছে এতিয়া যোৱাকালিৰ পৰা আকৌ কমিছে পানীটোত যোৱাকালি আগলৈকে আমাৰ পানী বাঢ়ি আছিলে ব্ৰহ্মপুত্ৰ বহুত বাঢ়ি আছিলে আৰু জীয়া ডিফুলো বাঢ়ি আছিলে চ' আৰু আৰু মৰি ডিফুলো আমাৰ বাঢ়ি আছিলে চ' বৰ্তমান সময়ত দেখা গৈছে যে পানীখিনি মানে এতিয়া কম অলপ শুকাইছে প্ৰায় আমাৰ এক ফুটমান শুকাই গৈছে পানী পুনৰ হয় আপোনালোকে এনে ব্যৱস্থা কি ধৰণে লৈছে বা পানীৰ হাতত যুঁজ দিব পৰাকে আপোনালোকৰ বিভিন্ন বনকৰ্মী ৰাষ্ট্ৰীয় দিনে নিশাই তেওঁলোকৰ বাবে কি ধৰণে তেওঁলোকৰ হৈ কি ধৰণে ব্যৱস্থা লৈছে বা যিহেতু কিছুমান কিছুমান ঠাইত পদপথখিনি নাইকিয়া হৈ গৈছে স্থলভাৱ বুৰ গৈছে তেনেস্থলত আপোনালোকে কি ধৰণে ব্যৱস্থা গ্ৰহণ কৰিছে ইতিমধ্যে আমাৰ নাওসমূহ ৰেডি হৈছে আমাৰ নতুন নাও বনোৱা হৈছে আৰু মানে প্ৰায়ভাগ নাৱে আমি বিতৰণ কৰি দিছোঁ কেম্পৰ যি য'ত আমাৰ দৰকাৰ খুব খুব অতি অতি মানে প্ৰয়োজনীয় সেইবিলাক কেম্পত আমি অলৰেডি দিছোঁ চ' আৰু তাৰ উপৰিও আমাৰ দুখনকৈ ভোট ভটি আমি ৰেডি কৰি ৰাখিছোঁ তাৰ উপৰিও আমাৰ দুখন স্পীড ব'ট সেইখনো আমি বানপানীৰ কাৰণে সাজু কৰি ৰাখিছোঁ

চ' এতিয়া বৰ্তমান সেইটোৱে মুভমেণ্ট কৰিব যে আমাৰ যিটো নেচনেল হাইলেণ্ড কাৰ্বি পাহাৰ যিটো চ' তালে আমাৰ মুভমেণ্ট কৰিব চ' সেইটো কাৰণে আমাৰ কৰিডৰৰ মাজত বিশেষকে আমি গুৰুত্ব দিছো যি যিফালেদি আমাৰ ঘৰৰ সংখ্যক জীৱ জন্তু পাৰ হয় চ' তাত আমি বেৰিকেডৰ ব্যৱস্থা কৰিছো আৰু সেইটো কাৰণে গাড়ীৰ গতিবেগটো আমি নিৰ্ধাৰণ কৰি দিছো প্ৰশাসনেও এইটো এইটো ক্ষেত্ৰত আমাক বহুত সহায় কৰিছে প্ৰশাসনেও কৰি দিছে আৰু ওৱান ফৰ্টি ফ'ৰ যিহেতু আমাৰ দি দিছে প্ৰশাসনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বিভিন্ন হাইলেণ্ড নেচাৰেল হাইলেণ্ড নহয় আচলতে চৰকাৰী ভাৱে হাইলেণ্ড নিৰ্মাণ কৰা হৈছিলে সেই হাইলেণ্ড খিনি কেনেকুৱা হ'ব হাইলেণ্ড খিনি ইতিমধ্যে ঠিকেই হৈ আছে চ' এইখিনিও এনিমেলছৰ কাৰণে বহুত উপযোগী হ'ব বানপানীৰ সময়ত আৰু আমাৰ বানপানীটো খুবেই প্ৰয়োজনীয় কাজিৰঙাৰ কাৰণে চ' ইয়াত যিখিনি আমাৰ আৱৰ্জনা আছে বা ৰিচাইক্লিং যিটো নেচাৰী ৰিচাইক্লিং বা আমাৰ যিখিনি উইকছ আছে সেইখিনি গোটেইখিনি আমাৰ কি হৈ যাব এই বানপানীতে আমাৰ ঠিক হৈ যাব চ' আকৌ পুনৰ মানে কাজিৰঙা নতুন এটা ৰূপত আকৌ আগবাঢ়ি আহিব এটা এটা মাত্ৰ প্ৰসংগ উল্লেখ কৰিম আহ

হয় নিশ্চয়কৈ আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বানপানীৰ প্ৰয়োজনীয়তা আছে আমি বিভিন্ন সময়ত আচলতে ৰাষ্ট্ৰীয় উদ্যানৰ যি বানপানী সেয়া অভিশাপ বুলি অভিহিত কৰো বিভিন্নজনে অভিহিত কৰে কিন্তু বহুত বেছি পানী কালৰ ৰাষ্ট্ৰীয় উদ্যানৰ কাৰণে অভিশাপ হয় কিন্তু প্ৰয়োজনীয়তা আছে বানপানীৰ ৰাষ্ট্ৰীয় উদ্যানৰ কাৰণে কাৰণ ভাৰতৰ যি এশ পাঁচ তাৰপিছত কাজিৰঙা অন্যতম এটা খৰগখলা গড় যি সমগ্ৰ ভাৰতৰ বা সমগ্ৰ বিশ্বৰ দুই তৃতীয়াংশ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পোৱা যায় আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এই গোটেই চিষ্টেমটো ইক' চিষ্টেমটো চলি থাকিব কাৰণে নদীৰ পৰা কাজিৰঙাত আজিৰ তাৰিখত পানী কিছু কমিছে হ্ৰাস পাইছে বুলি কিয় ইতিমধ্যে বন বিষয়াগৰাকীয়ে আমাক কৰিলে আমি আশা ৰাখিছো যে কাজিৰঙাৰ এই বন্য জন্তু হওক আৰু এশ চয়াল্লিশ ধাৰা যিহেতু জাৰি কৰিছে প্ৰশাসনৰ তৰফৰ পৰা সেই সকলো যান বাহনে হওক বা সকলো ধৰাখিনি মানক আৰু কাজিৰঙাৰ বৰংটো সুৰক্ষাৰ সমান্তৰালকৈ কভিড প্ৰতিৰ কল মানি সকলোৱে সুৰক্ষিত হৈ থাকক